গুৱাহাটীত অব্যাহত নাহৰ ফুটুকিৰ আতংক কালাপাহাৰৰ পাহাৰতলিত অঞ্চলত নাহৰ ফুটুকিৰ মুক্ত বিচৰণক লৈ এতিয়া ৰাইজ আতংকিত হৈ পৰিছে শনিবাৰে নাহৰ ফুটুকিৰ আক্ৰমণত আহত হৈছিল পঞ্চল্লিছ বছৰীয়া দীপালী দাস নাহৰ ফুটুকিটোক বিচাৰি বন বিভাগে চলাইছে অভিযান স্থানীয় ৰাইজক সজাগ হৈ থাকিবলৈ আহান জনাইছে বন বিভাগে ৰাইজক সজাগ কৰিবৰ বাবে পথৰ দুয়ো কাষে বন বিভাগৰ বেনাৰ বৰ্তমানো সংকটজনক অৱস্থাত জি এম চি এইচত চিকিৎসাধীন হৈ আছে মহিলাগৰাকী নাহৰ ফুটুকিৰ মুক্ত বিচৰণক লৈ এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসী এনেধৰণৰ নাহৰ পুতুকিৰ মুক্ত বিচৰণ দেখিবলৈ পোৱা গৈছে গুৱাহাটীত কালাপাহাৰৰ পাহাৰতলিত এনেধৰণে মুক্ত বিচৰণ কৰিছে নাহৰ ফুটুকি আতংকিত হৈ পৰিছে ৰাইজ শনিবাৰে নাহৰ ফুটুকিৰ আক্ৰমণত পঞ্চল্লিছ বছৰীয়া দীপালী দাস আহত হৈছিল আৰু বৰ্তমান বন বিভাগে অভিযান আৰম্ভ কৰিছে নাহৰ ফুটুকিটোক বিচাৰি স্থানীয় ৰাইজক এই সন্দৰ্ভত সজাগ আৰু সতৰ্ক হৈ থাকিবলৈ আহান জনোৱা হৈছে ৰাইজক সজাগ কৰিবৰ বাবে পথৰ দুয়ো কাষে বন বিভাগে বেনাৰ আৰি দিছে বৰ্তমানো সংকটজনক অৱস্থাত জি এম চি এইচত চিকিৎসাধীন হৈ আছে মহিলাগৰাকী নাহৰ ফুটুকিৰ মুক্ত বিচৰণক লৈ এতিয়া আতংকিত পাহাৰতলীবাসী আগবাঢ়ি যদি এই সন্দৰ্ভত আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰৰ এক ৰিপৰ্ট মই উপস্থিত আছো কালাপাহাৰৰ পাহাৰ তলীত আৰু এই স্থানতেই মই এই উপস্থিত থকা এইখিনি স্থানতেই শুক্ৰবাৰে প্ৰায় নিশা ডেৰমান বজাত সংঘটিত হৈছিল এগৰাকী মহিলাক আক্ৰমণ কৰিছিল এটা বাঘে আৰু মোৰ সতীৰ্থ ইতিমধ্যে দেখুৱাই আছে পৰিৱেশ এইখিনি ঠাইতে যেতিয়া তেওঁ নিশাৰ ভাগত তেওঁ ৰেষ্ট লৈ আছিল বা তেওঁ সময় অতিবাহিত কৰিছিল যথেষ্ট গৰম যিহেতু এইকেইদিন সেই গৰমৰ বাবে তেওঁ এনেদৰে বাহিৰত আহি তেওঁ সময় অতিবাহিত কৰিব বিচাৰিছিল কিন্তু তাৰপিছতে সেই ঘটনা সংঘটিত হৈছিল যে এটা বাঘে আহি তেওঁ আক্ৰমণ কৰিছিল আৰু কিন্তু এটা কথা ক'ব লাগিব সেই ঘটনাৰ পিছতে কিন্তু প্ৰশাসনৰ গা লৰিছিল প্ৰশাসনৰ গা লৰিছে বা বন বিভাগৰ গা লৰিছে বুলি এই কাৰণেই ক'ব লাগিব যিটো এই ঘটনা সংঘটিত হোৱাৰ পিছদিনাই কিন্তু প্ৰশাসনে স্থাপন কৰিছে এটা পিঞ্জোৰা মোৰ সতীৰ্থৰ যদি কেমেৰাতে আবদ্ধ হয় পৰিৱেশটো মোৰ সতীৰ্থ দেখুৱাবলৈ যত্ন কৰিছে এইটো এটা পিঞ্জোৰা ইতিমধ্যে ইয়াত স্থাপন কৰা হৈছে বন বিভাগে যোৱাকালি সন্ধিয়াৰ ভাগত তেওঁলোকে ইতিমধ্যে পিঞ্জৰাটো ইয়াত স্থাপনৰ স্থাপনৰ কাৰণে সমাপ্ত কৰিছে কিন্তু এই পিঞ্জৰাটো স্থাপন আগতেই তেওঁলোকে যিহেতু কৰিব লাগিছিল কিন্তু এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছতহে তেওঁলোকে এনেদৰে পিঞ্জোৰা স্থাপন কৰা দেখিবলৈ পোৱা গৈছে আমি ওচৰৰ যিখন লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকৰ পৰা জানিম যিহেতু সেইদিনাখন সেইটো ক'ব গ'লে মোৰ ডিউটিৰ পৰা দেৰি হৈ আহোতে মই ধৰক আহিছিলো ডিউটিৰ পৰা এটা ত্ৰিশ মানত আহিছিলো ত' অহাৰ পিছত মই আহি কিনে ইয়াত লাইট জ্বলোৱা আছিল মোৰ ঘৰত তেতিয়ালৈকে তাৰ যোনটো দীপালী বাইদেউ তেহেঁতে অলপ ৰেষ্ট লৈছিল বতাহ আছিল তেহেঁতৰ ঘৰত লাইট নাই একচুৱেলি তো সেইটো টাইমত কি হ'ল মই ভৰি চৰি ধৰি কিনে ঘৰত সোমালত বা লাইটটো অফ কৰিলোঁ তেতিয়াই মানে তাৰ ল'ৰাই ভিতৰত আছিলে বাঘটো পিছফালৰ পৰা আহি কিনে এটেক কৰিলোঁ এটেক কৰাৰ পিছত তাৰ ল'ৰাই মাতিলে আমাক যে গজেন্দা মমী বাইদেউ আচোন আচোন জল্দি ওলাই আহা মাক কিবা হৈছে মা কিবা হৈছে তে পুতেকে বাহিৰৰ পৰা ভিতৰৰ পৰা চাকিটো লৈ আহি চাই যে মাকক বাঘে ধৰিছে মানে কি মুখমণ্ডলত কামুৰিছে কিন্তু গলত ধৰিব পৰা নাই মুখ মলত কামুৰি কিনে তাতেই ধৰি বহুত টাইম হৈছে যে আকৌ আমি লাইট চাইট জ্বলালোঁ লাইট চাইট জ্বলোৱাৰ পিছত তি ল'ৰাটোৰ চাকিটো লৈ অহাৰ পিছত মুখৰ পৰা এৰি কিনে বাঘটোৰ ওপৰত গুচি গ'ল আমি এতিয়া গোটেইখিনি ওচৰৰ ছাইডত মানুহখিনি মাতিলোঁ অলপ চালোঁ ঘৰত ভিতৰত সোমাই থলোঁ তাৰপিছত তাৰ ল'ৰা মানে জোঁৱাক আৰু জোঁৱেক আৰু জীয়েক আহিল ৰাতিপুৱা আহি কিনে তাখে তোক মেডিকেলত লৈ গ'ল জি এম চি এইচত লৈ গ'ল এনেকুৱা তাৰপিছত এতিয়া আৰু মেডিকেলত আছে বৰ্তমান জি এম চি এইচত যিহেতু এইখিনি ঠাইত বাঘে চলোৱা বুলি ইতিমধ্যে কৈছে যে সকলো ঠাইতে বাঘ এনেদৰে গুৱাহাটী মহানগৰীত বিভিন্ন ঠাইত বাঘ ওলাইছে বন বিভাগেও বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে নৰকাসুৰ পাহাৰত বেনাৰ লগাইছে কিন্তু এইখিনি ঠাইত বাঘ ওলাব বুলি আপোনালোকে গম পাইছিল নে বা বন বিভাগক জনাইছিল নে আগতে আহ বন বিভাগে জনাব মানে আগতে বাঘ ওলাইছিলে কিন্তু আগতে বাঘ ওলালে আমি কিন্তু আৱাজ বাঘৰ আৱাজটো পাওঁ শব্দ দিয়ে বা বাঘৰ হেৰি মাতটো দিয়ে কিন্তু আজিকালি যোনটো বাঘ আহে সেইটো মানে কি বাঘটো আৱাজ নিদিয়ে কিন্তু মনে মনে আহি কিনে ইয়াতে কিমান কুকুৰ নিলে আমাৰ কুকুৰ নিয়াৰ হিচাপ নাই তাৰপিছত ছাগলী নিছে এনেকুৱা মুৰ্গী নিলে তাৰপিছত এতিয়া মানে কি ফাৰ্ষ্ট টাইম এনেকুৱা মানুহক এটেক কৰিছে আমি এতিয়া ফাৰ্ষ্ট টাইম মানুহ পাহাৰত টিখিনি হাতত ফাৰ্ষ্ট টাইম মানুহক এটেক কৰিছে আগতে কুকুৰ চুকুৰ গোটাই নিছে এইবিলাক এই তললৈ যাবলৈ যত্ন কৰি মোক সতীৰ্থক দেখুৱাবলৈ আহ্বান কৰিছো তেওঁলোকে ইতিমধ্যে এৰ যি স্থানত বন বিভাগে ইতিমধ্যে যি স্থানত পিঞ্জোৱাটো লগাইছে সেই স্থানতে কেতিয়ালৈ বা বাঘ পিঞ্জৰাবদ্ধ হব সেই কথা কিন্তু এক ৰহস্যৰ আৱৰ্তত আছে হয়তো পিঞ্জৰাবদ্ধ নহ'বও পাৰে কাৰণ যিহেতু বাঘটোৱে ভয় খাইছে হয়তো ইয়াতে মানুহৰ যিহেতু সেইদিনাখন হুলস্থুল কৰা দেখিবলৈ পোৱা গৈছিল যেতিয়া বাঘটো তলে নামি আহিছিল সকলো লোক আতংকিত হৈ পৰিছিল তাৰপিছতে হুলস্থুলৰ পৰিৱেশ সৃষ্টি হৈছিল কিন্তু তাৰপিছতে মোৰ সতীৰ্থ দেখাইছে এনেদৰে এটা পিঞ্জৰা তেওঁলোকে ইতিমধ্যে ইয়াত স্থাপন কৰিছে তাৰ ভিতৰত এটা তেওঁলোকে ছাগলী ৰাখিছে হয়তো সেই ছাগলী এটা খাবলৈ বাঘটো ওলাই আহিব পাৰে নিশাৰ ভাগত যদি বাঘটো ওলাই আহে হয়তো সেই বাঘটো পিঞ্জৰাবদ্ধ হব ফালে ঢিঙত বিগত ঊনৈছ দিন ধৰি অব্যাহত আছে ঢেকীয়াপটীয়া বাঘৰ সন্ত্ৰাস এতিয়াও বাঘটোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগে মাছ মৰা জাল পাতি ঢেকীয়াপটীয়া বাঘটোক কৰায়ত্ত কৰাৰ চেষ্টা কৰিলে বন বিভাগে শুকুৰবাৰে নিশা শ্বিলঙৰ পৰা অহা বন বিশেষজ্ঞৰ দলে ব্যৱহাৰ কৰা অত্যাধুনিক ড্ৰোনত নিশা ধৰা পৰিছিল বন ৰজাৰ অৱস্থিতি ঢিঙৰ আঠগাঁও কাঠনি বাৰীৰ মাজত ধৰা বাঘটোৱে খাদ্য খাই থকা দৃশ্য বন্দী হ'ল ড্ৰোন কেমেৰাত ইতিমধ্যে দহটাকৈ চেন্সৰ কেমেৰা হাবিৰ মাজত সংস্থাপন কৰিছে বন বিভাগে উল্লেখযোগ্য যে বাঘৰ আক্ৰমণ ঢিঙত বনকৰ্মীকে ধৰি পাঁচজন লোক আহত হৈছে ইতিমধ্যে বাঘে বহু অঞ্চলত গু ধনু নিধন কৰিছে বাঘৰ আতংকত ঢিং অঞ্চলত লকডাউন সদৃশ পৰিৱেশৰ সৃষ্টি হৈছিল দিনতে গৃহবন্দী হৈ থাকিবলগীয়া হৈছিল অঞ্চলবাসীয়ে আনকি ঠায়ে ঠায়ে যাতায়াতৰ ক্ষেত্ৰতো নিষেধাজ্ঞা জাৰি কৰিছিল বন বিভাগ তথা প্ৰশাসনে শ্বিলঙৰ পৰা অহা বন বিশেষজ্ঞৰ দলে পাঁচদিন ধৰি বাঘটোৰ অৱস্থিতি ধৰা পেলাবলৈ চেষ্টা কৰাৰ অন্তত নিশা আঠ গাঁও কাঠনি বাৰীৰ পৰা ধৰা পৰিছে বাঘটোৰ অৱস্থিতি ডিগবৈ চহৰৰ মাজবজিয়াৰ পেৰেডাই ছুইটছ নামৰ হোটেলখনৰ লেতেৰা অস্বাস্থ্যকৰ পৰিৱেশ হোটেলখনৰ ৰান্ধনীশালৰ লেতেৰা পৰিৱেশ দেখিলে চকু কপালত আপোনাৰ অস্বাস্থ্যকৰ কদৰ্যময় পৰিৱেশৰ মাজতে হোটেলখনত প্ৰস্তুত কৰা হয় খাদ্য সামগ্ৰী নিউজ এইটিনৰ কেমেৰাত বন্দী হৈছে ৰান্ধনীশালৰ ঘিন লগা দৃশ্য হোটেলখনৰ স্বতাধিকাৰী অৰুণ শইকীয়াই দীৰ্ঘদিনৰ পৰা লেতেৰা অস্বাস্থ্যকৰ পৰিৱেশৰ মাজত খাদ্য প্ৰস্তুত কৰি গ্ৰাহকক যোগান ধৰি আহিছে খাদ্য কিন্তু কি কাৰণত খাদ্য সুৰক্ষা বিভাগৰ লোকৰ চকুত পৰা নাই ডিগবৈ চহৰৰ মাজমজিয়াত থকা হোটেলখনৰ অস্বাস্থ্যকৰ পৰিৱেশ সেয়াহে ডাঙৰ প্ৰশ্ন আগবঢ়াইছো ৰীণা কাকতিৰ এক ডিগবৈ ষ্টেচন পাৰৰ পেৰাডাইজ ছুইট নামৰ হোটেলত বৰ্তমান মই উপস্থিত আছো যিহেতু এই যি হোটেলখনত খাদ্যৰ নামত জনতাৰ সৈতে যিহেতু হেতালি খেলা ইতিমধ্যে পৰিলক্ষিত হৈছে বৰ্তমানে আমি দেখুৱাবলৈ ওলাইছো নিউজ এইটিনত এক্সক্লুচিভ এই দৃশ্য তিনিচুকীয়া জিলাৰ ডিগবৈৰ ষ্টেচন পাৰৰ পেৰাডাইজ ছুইটছৰ এয়া যি খাদ্য প্ৰস্তুত কৰা দৃশ্য এক্সক্লুচিভ দৃশ্য যিহেতু আমি এতিয়া বৰ্তমান দেখুৱাইছো নিউজ এইটিনৰ পৰ্দাত চৌদিশে কেৱল লেতেৰা আৰু লেতেৰা আৰু ইতিমধ্যে দেখা গৈছে কিছু সময় পূৰ্বে ইয়াত যিহেতু চিঙৰা প্ৰস্তুত কৰি থকা হৈছিলে দুজন ব্যক্তিয়ে আৰু কি কব

আপোনালোকে আজি আমি চাদেন নিজে যিহেতু নিজা এক অভিযানত অহাৰ বাবেহে আপোনালোকৰ এই দুৰ্গন্ধময় লেতেৰা গেলা পৰিৱেশত খাদ্য প্ৰস্তুত কৰি গ্ৰাহকক দি থকা আমি দেখা পাইছো আপোনালোকে দৈনন্দিন এনেধৰণে প্ৰস্তুত কৰি দি আহিছে বাইদেউ কয়লা জ্বলেনা কয়লাৰ কাৰণে আপুনি যদি জানে ইয়াত যি ধৰণে বোলে খাদ্য প্ৰস্তুত কৰিছে কোনো শৃংখলাবদ্ধ ভাৱে খাদ্য প্ৰস্তুত কৰা দৃশ্য নহয় ইয়াত আপোনালোকে ইমান দিনৰ পৰা এনেকে কৰি আহিছে ইয়াতে খাওঁ আমি ইয়াতে খাওঁ খোৱা বোৱা ইয়াতে কৰো কিন্তু কথা হল যে আমি এনেকুৱা লেতেৰা কৰি নিদিওঁখনৰ নাম

তেতিয়া মোক কিবা এটা যদি হেৰি লবলৈ হয় তেতিয়া আমাৰ পাৰ্মিশ্যন লব লাগিব তেওঁলোকে ৰেলৱে মাটিৰ কাৰণে ইমান লেতেৰা পৰিৱেশত গ্ৰাহকক খাদ্য প্ৰস্তুত কৰি তেওঁলোকে বিক্ৰী কৰি খুৱাই আছে কিন্তু আপোনালোকে নিজৰ মুনাফা লাভৰ কাৰণে এই কাম কৰি আছে নাই নাই এইটো কোৱা নাই আপোনাৰ এইটোৰ মাজতে মালিকে কৈছিলে এইটো ভালকে বনাব বুলি

ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে অপৰিৱৰ্তিত চুবুৰীয়া ৰাট্ট বাংলাদেশৰ পৰিস্থিতি ছাত্ৰ বিক্ষোভে অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে দেশখনত বাংলাদেশৰ ৰাজপথত আৰক্ষী আৰু ছাত্ৰ সমাজৰ মাজত মুকলি সংঘাতৰ সূত্ৰপাত হৈছে দেশখনৰ ছাত্ৰ আৰু আৰক্ষীৰ সংঘাতত মৃত্যু হোৱা লোকৰ সংখ্যা এশ তেত্ৰিছজনলৈ বৃদ্ধি পাইছে আহত হৈছে শশ লোক ছাত্ৰ আৰু আৰক্ষীৰ সংঘৰ্ষ ৰোধৰ বাবে জাৰি কৰা হৈছে সান্ধ্য আইন দেখা মাত্ৰকে গুলী কৰাৰ নিৰ্দেশ দিছে চৰকাৰে ছাত্ৰ প্ৰতিবাদকাৰীক দমনৰ চেষ্টাৰে বৃহস্পতিবাৰৰ পৰাই প্ৰায় সোতৰ কোটি জনসংখ্যাৰ দেশখনত কৰ্তন কৰি ৰখা হৈছে ইণ্টাৰনেট সেৱা ব্যাহত হৈ আছে আন দেশৰ পৰা অহা ফোন কল আৰু টেক্স মেছেজো কেইবা সপ্তাহৰ পৰা প্ৰতিবাদ অব্যাহত আছে কিন্তু বিগত তিনিটা দিনত অধিক মাত্ৰাত বৃদ্ধি পাইছে হিংসাত্মক ঘটনাৰ পৰিমাণ ছাত্ৰ বিদ্ৰোহত অশান্ত অঝৰ জৰ হৈ পৰা বাংলাদেশৰ পৰা সুসৰীয়া স্বগৃহত উপস্থিত হ'লহি শিৱসাগৰ জেঙনিকটিয়াৰ আববাছ আলী বাংলাদেশত চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰি আছিল জেঙনিকটীয়াৰ ৰফিক আলী আৰু য়াসমিন বেগমৰ পুত্ৰ আববাছ আলীয়ে চিকিৎসা বিজ্ঞানৰ ছাত্ৰজনে বৰ্ণনা কৰিলে বাংলাদেশৰ ভয়ংকৰ পৰিস্থিতি বিদ্ৰোহে কপাইছে চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশ বাংলাদেশত ছাত্ৰ তথা প্ৰতিবাদকাৰী আৰু নিৰাপত্তাৰক্ষীৰ সংঘৰ্ষই ভয়াৱহ ৰূপ ধাৰণ কৰিছে ইতিমধ্যেই বহু প্ৰতিবাদকাৰী নিৰাপত্তাৰক্ষী নিহত হৈছে এই সংঘৰ্ষত আৰু যাৰ বাবে যি দেশখনত অচলাৱস্থা যিধৰণে হৈছে যি ধৰণৰ ভয়াৱহ পৰিস্থিতি উদ্ভৱ হৈছে সেই পৰিস্থিতিৰ পৰা কোনো প্ৰথম প্ৰথমপি প্ৰাণ ৰক্ষা কৰি বহু ছাত্ৰ ভাৰতলৈ তথা স্বগৃহলৈ উভতি আহিছে তাত কৰ্মৰত হৈ থকা বা অধ্যয়ন কৰি থকা কি ধৰণৰ পৰিৱেশৰ সূচনা হৈছে কেনেধৰণৰ পৰিস্থিতিৰ মুখামুখি হৈছিলা তাত মানে আপোনাক তুমি প্ৰথমে মই জানিব বিচাৰিম তুমি ক'ত অধ্যয়নৰত হৈ আছিলা মই ডেল্টা মেডিকেল কলেজ ঢাকা ইউনিভাৰ্চিটিৰ আণ্ডাৰত মই পঢ়ি আছিলোঁ তাত মানে আমাৰ কি ক'ম একদম ওলাব নোৱাৰা পৰিস্থিতি কোন তাৰিখৰ পৰা তাত সেইটো আমাক হৈছে ষোল্ল তাৰিখে আমাক কলেজ হাফ ডে' ক্লাছ কৰিছে সোতৰ তাৰিখ বন্ধ আছিলে ওঠৰ তাৰিখৰ পৰা একদম পূৰা পৰিস্থিতি বেয়া ওঠৰ তাৰিখে আমাৰ কলেজ আমি লীভ লৈছিলোঁ এপ্লিকেশ্যন দি মানে এদিন বন্ধ খুজিছিলোঁ সেইটো কাৰণে আমি কলেজ যাবলগীয়া হোৱা নাছিলে কিন্তু আমাৰ যিখিনি ছিনিয়ৰ গৈছিলে ছিনিয়ৰখিনি বহুত বেয়া ধৰণে মানে ফচি গৈছিলে তাত আমাৰ কলেজৰ ছিকিউৰিটি তেনেকৈ পাঁচজন মানুহক মানে মাৰি পেলোৱা হৈছিলে কলেজৰ আন্দোলনকাৰীয়ে মানে ভিতৰত সোমাই তেনেকৈ বহুত বেয়া পৰিস্থিতি আমাৰ হোষ্টেল বিচাৰি ফুৰিছিলে আমাক হেৰি কৰিবলৈ কিন্তু হোষ্টেলৰ লোকেশ্যনটো পোৱা নাছিলে তেওঁলোকে কলেজ ভাঙিছে বহুত বেয়া পৰিস্থিতি আমি মানে জিৰ' পইণ্ট ওৱান পাৰ্চেণ্টত আমি নিজৰ মানে নিজে বাচি মেলি অহা লিখিয়া হৈছে মানে আমি যেতিয়া হোষ্টেলৰ পৰা আমি পলাইছোঁ হোষ্টেলৰ পৰা আমাকতো কোনো হেল্প কৰিব পৰা মানুহ নাছিলে তাত তেতিয়া মানে আমাৰ ছিনিয়ৰজনে তেওঁলোকৰ বেটছমেন এজন তাত লোকেল এজনক মানে কণ্টেক্ট কৰিলে তেতিয়া তেওঁ এখন এম্বুলেঞ্চ দি আমাক হোষ্টেলৰ পৰা ওলোৱাই আনিছে আমাৰ পোন্ধৰজন ইণ্ডিয়ান আছিল আনি আছিলে ওলোৱাই পোন্ধৰজনৰ ইণ্ডিয়াৰ ভিতৰত পাঁচজন আমি অসমৰ আছিলোঁ আমাৰ পোন্ধৰজনক হোষ্টেলৰ পৰা ৰাতি আঠটা বজাত ওলোৱাই আনিছিলে ওঠৰ তাৰিখে আমাৰ ঊনৈছ তাৰিখে দিনৰ পাঁচটাত আমাৰ ফ্লাইট আছিলে ওঠৰ তাৰিখে ৰাতি আঠটাত আমাক ওলোৱাই আনিছে ওলোৱাই আনি এখন নাৰ্ছিং ৰুমত থৈছে প্ৰাইভেট নাৰ্ছিং ৰুমত আমাক গোটেই পোন্ধৰডাক থৈছে পোন্ধৰডাক থৈ মেলি খানা পিনা চব তেওঁলোকে দি ওঠৰ ওঠ ঊনৈছ তাৰিখে ৰাতি তিনিটা বজাত আমাক সেইখন নাৰ্ছিং হোমৰ পৰা এখন এম্বুলেঞ্চত পোন্ধৰটা ইণ্ডিয়ান সৈতে লোকেলজনৰ সৈতে আমাক তাৰপৰা ওলুৱাই আনিছে ওলোৱাই আনোতে আমাক সংগঠনে ধৰিলে ধৰি আমাক গাড়ী গিলাচ ভাঙিলে ড্ৰাইভাৰজনক মাৰিলে আৰু গাড়ীখন জ্বলাই দিব লৈছিলে আগত দুখন গাড়ী অলৰেডি জ্বলি আছে ডেট বডি পৰি আছে ৰাস্তাত আৰু আমাৰ লোকেলজনে আমাক কিবা কৰি তাৰপৰা বচাই মেলি আনি আমাক হস্পি এয়াৰপৰ্ট পঁচালে এয়াৰপ'ৰ্ট আমি সু কমলে পাই আমি ঘৰৰ লগত কোনো কণ্টেক্ট কৰিব পৰা অৱস্থাত নাছিলোঁ তিনিদিন ঘৰৰ লগত আমাক কণ্টেক্ট নাছিলে আমি যেনে তেনে টিকেট কাটি মেলি যেনে তেনে আমি মানে আৰু ছাত্ৰ বিক্ষোভে এনেদৰে ভয়ংকৰ লোৱা বাংলাদেশৰ বগুড়াৰ পৰা ধুবুৰীলৈ বুলি ৰাওনা হৈছে প্ৰায় তিনিশ পঞ্চাছৰো অধিক শিক্ষাৰ্থী বাংলাদেশৰ বিভিন্ন শিক্ষানুষ্ঠানত শিক্ষা গ্ৰহণ কৰি আছিল এইসকল ভাৰতীয় ছাত্ৰ ছাত্ৰীয়ে হঠাতে বাংলাদেশত ভয়ংকৰ হৈ পৰা ছাত্ৰ বিক্ষোভত প্ৰাণৰ সংসদ ভুগি ভাৰতলৈ ঘূৰি আহিছে শিক্ষাৰ্থীসকল তিনিশ পঞ্চাছগৰাকী শিক্ষাৰ্থীয়ে ইতিমধ্যে আহি উপস্থিত হৈছে সি ভাৰত আৰু বাংলাদেশৰ হিলি সীমান্তত আৰু হিলী সীমান্তৰ পৰা ধুবুৰীলৈ ৰাওনা হব তিনিশ পঞ্চাছজনীয়া শিক্ষাৰ্থী দলটো উল্লেখযোগ্য যে বৰ্তমানো বাংলাদেশতে আবদ্ধ হৈ আছে অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ বহু ছাত্ৰ ছাত্ৰীমৰ ৰিপৰ্ট আগবঢ়াইছো ধুবুৰীৰ পৰা বাংলাদেশত বৰ্তমানে অশান্ত জৰ্জৰ পৰিৱেশে বিৰাজ কৰিছে এক কথাত কবলৈ গলে সমগ্ৰ বাংলাদেশত বৰ্তমান সান্ধ্য জাৰি কৰা হৈছে আৰু এই সান্ধ্য জাৰি কৰাৰ ফলত বৰ্তমানে এটা কথা ক'ব বিচাৰো আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলত বৰ্ণনা কৰি আছো বহু ছাত্ৰ ছাত্ৰী ইতিমধ্যে আহি পাইছে দুঘৰি আহি পাইছে গৰি পৰি আহি পাইছে কি কয় বৰ্তমানে কি পৰিস্থিতি হৈ আছে তাতে হয় আমি দুদিন ধৰি আহ তিনিদিন ধৰি খুব টেনশ্যন আছিলো ইয়াৰ ভিতৰত আমাৰ ইণ্ডিয়া চৰকাৰে কমিশনারে ভাল একটা অর্ডার দিলে যে আমার লাগে উইথ সিকিউরিটি ওইমত যাকি পুয়াতে এই মেডিকেল কলেজের মানে বগুড়া মেডিকেল কলেজের ডাইক্টরে গিয়ে আমার সহিহেত কলে যে আপনাদের রেডি হোক ইন্ডিয়া গভর্নমেন্টের পর অর্ডার আছে আপনাদের আমি থিম উইথ সিকিউরিটি তো আমার বাংলাদেশ হাইকমিশনারের অর্ডার আপনি তারপর করলে কি আজি প্রায় পায় পাঁচটাম সিহতক লগ করে গোটাই মিলি রেডি করে সাতখন বাসে প্রায় তিনশো ষাটিজন ছাত্র ছাত্রী নর্থ ইস্টে হয় বগুড়া কলেজে হয় তিনশো ষাটিজন আই পেলায় হিলি বর্ডর অলরেডি আহি পালে এক ঘন্টা আগত হিলি বর্ডর আহ পিছত হিলি বর্ডর পাস হয়ে আছে ইয়ার পিছত পুনর্বার চাই হেডলাইন্স টপ হেডলাইন্স